নমস্কাৰ সকলোকে আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আৰু আজি মই বনাবলৈ লৈছোঁ এয়া পাৰ মাংস লগতে লৈছোঁ এয়া জালুক এইফালে লৈছোঁ আলু পিঁয়াজ আৰু এয়া লৈছোঁ আদা নহৰু পাৰ মাংসৰ মই জালুকীয়া আজি এখন আঞ্জা ৰান্ধিম। ইফালে মোৰ কেৰাহীখন গৰম হৈ গ'ল আৰু এতিয়া মই এয়া তেল দি দিছোঁ। ইফালে মই কেইটামান গোটা জিৰা দিছোঁ। এতিয়া মই লগতে দি দিছোঁ জোখ অনুসৰি নিমখ, লগতে দিছোঁ জোখ অনুসৰি হালধি, এখানে মোৰ পিঁয়াজখিনি ভজা হৈ গ'ল আৰু এতিয়া মই এয়া মাংসখিনি দি দিম। আৰু এতিয়া মই মাংসখিনি অকণমান ফ্ৰাই কৰি ল'ম। ইফালে মোৰ মাংসখিনি ভজা হৈ গ'ল আৰু এতিয়া মই এয়া কাটি থোৱা আলুখিনি দি দিম। এতিয়া মই এইখিনি অকণমান সময় ঢাক মাৰি দিম। ইফালে মোৰ মাংসখিনি আৰু ফ্ৰাই কৰা হৈয়ে গ'ল আৰু ইয়াত মই লৈছোঁ জালুক আৰু লগতে লৈছোঁ জিৰা ধনিয়া গুড়ি পাউডাৰ। এইফালে মোৰ মাংস আলু প্ৰায় হৈ গ'ল ভাজা আৰু এতিয়া মই ইয়াতে দি দিছোঁ গৰম পানী। এতিয়া মই এইখিনি উতলি আহিবলৈ দিম, উতলি অহাৰ পিছত ঢাকি দিম। আৰু মাংসখিনি মই এতিয়া অলপ সময় এনেকৈ উতলি থাকিবলৈ দিম। এইফালে আমাৰ এয়া জলকীয়া আঞ্জা ৰেডি হৈ গ'ল আৰু এতিয়া নমাই দিম। আৰু এইফালে এয়া আমাৰ জালুকীয়া মাংসৰ জোল